কৃষ্ণ খুঁজিছে হে প্রভু শেষ করার পশ নিশ্চয় এই পৃথিবী এড়ি পেলায় পৃথিবী মন্ডল এড়িয়ে তুমি বৈকুণ্ঠলে গতি কৰিবা এই কথাটো আনে না মই মানে সুন্দরভাবে মই মানে সুন্দরভাবে বুঝি পাইছো আর সেই কারণে তুমি জগতর স্বামী হয়েও অনন্ত কৌটিক ব্রহ্মাণ্ডর কৃষ্ণ প্ৰভু ভগবন্ত তেমেই এই নারায়ণ তেমেই কৃষ্ণ তেমেই রাম তেমেই মধুসূদন তেমেই যাদব মাধব সহস্র নাম তুধবে কইছে। তুমি জগতৰ স্বামী হয়েও ঋষি সাপট ব্যর্থ নকৰিলা যদি তুমি ইচ্ছা হেঁতেন হেতে সাপটো সাপটতে তুমি নাইকিয়া কৰি দিব পারা হতেন কিন্তু নকৰিলা কারণ এইটো তোমাৰ তোমার ইচ্ছা আর এটা মই সুন্দৰকৈ বুঝি পাইছো তুমি এই যদু বংশ নিঃশেষ হওয়ার পাছত তুমিও ইয়াত না থাকা গুছি যাবা কিন্তু আমার বিলাই কি হব মোর বিলাই কি হব উদ্ধবে প্রশ্ন করছে মই তো তোমার বাহিরে এক মুহূর্তও থাকিব ন উদ্ধব এনেকুয়া বন্ধু ভগবন্ত প্রভু চা তো নিচিনা কই প্রভু লগত ঘুরি ফুরে অনবর্ত ভগবন্ত প্রভুর অবশিষ্ট অন্ন খাই জিয়াই থাকে ভগবন্ত প্রভুয়ে এৰি পুৰণা এৰি দিয়া কাপুর খিনিকে পিন্ধি থাকে গতি উধবে সমস্ত কর্ম ভগবন্ত অর্পণ করে পেলায় একনিষ্ঠ ভাবে থাকিছিল ভগবন্ত প্রভু শ্রীকৃষ্ণ উদ্ধবক নিজের প্রাণত বেশি ভাল পায় এই কারণে কাঁদি কান্দি এই কথাখিনি কৈছে যে তুমি বংশক সংহৰি এৰি ভূমি তুমি যাই বাহা জানিল আমি ঋষি সাপ বাপনক ব্যর্থ নকলা যেহেতু জগৎ আসামি তুমি জগতৰ স্বামী হৈও অনন্ত কৌতি ব্ৰহ্মাণ্ডৰ গৰাকী হৈও তুমি এই ঋষি সাপটোক ব্যৰ্থ নকৰিলা সেইকাৰণে ভগৱন্তৰ ওচৰত কান্দি কান্দি তেওঁ আকৌ কৈছে তুমি তপ পুণ্য নে তুমি বিণে শূন্য দেখো ইটো জগত কাৰ পুণ্যত কৰো চৰণত ধৰো লয়ো কোক লগত তোমাৰ চৰণ পঙ্কজ পুজিবে কত পুণ্য পাইল লাগ বাপ জগন্নাথ নকরা অনাথ ভকত তুমি ত্যাগ হে প্রভু কৃষ্ণস্বামী উধবে কান্দি কান্দি কৈ আছে হে প্রভু কৃষ্ণস্বামী কিমান পুণ্যর বলত কিমান ভাগ্যৰ বলত তুমিহে গুণনিধিক লগ পাই তুমিহে জগত স্বামীক লগ পাই তোমাৰ লগতেই খেলা ধূলা কৰি তোমাৰ লগতে আলাপন কৰি তোমাৰ লগতেই অনন্ত অনন্ত ফূৰ্তি কৰি মই দিন পাৰ কৰিছিলোঁ এতিয়া তুমি যোৱাৰ পিছত সমস্ত জগত অন্ধকাৰ হৈ পৰিব আমি কাঠ লৈ থাকিম কেনেকৈ জীয়াই থাকিম গতিকে তোমাৰ চৰণত প্ৰাৰ্থনা জনাইছো কাঠৰ প্ৰাৰ্থনা জনাইছো প্ৰভু মোকো তুমি লগত লৈ যোৱা নহলে তুমি যোৱাৰ পিছত মোৰ প্ৰাণ কেতিয়াও ইয়াত ৰৈ নাথাকিব এনেকুৱাই ভকত উদ্ধৱ ভগৱন্ত প্ৰভুৰ বাহিৰে তেওঁ একো চিন্তা তাৰ পৰা আমালৈ দিছে কথাষাৰ এতিয়া কলি যুগত সেয়া হৈছে দ্বাপৰ যুগৰ কথা এতিয়া কলি যুগত এই গুৰুজনে এই কথাবিলাক লিখি থৈ যোৱাৰ পিছত একাদশ কণ্ঠ দ্বাদশ কণ্ঠ এই ইয়াত আমালৈ এইবিলাক কথা দি থৈ গৈছে যে উধৱে যেনেকে কনিষ্ঠ ভাৱেৰে ভগৱন্ত প্ৰভুক চিন্তা কৰি পেলাই পূৰ্ণগতি পাইছে শেষত এ এনেকে থাকিব পাৰিলে ভগৱন্ত নহওতে ভগৱন্ত যামগৈ বুলি কোৱাৰ লগে লগে তেওঁ অন্তৰ্দগ্ধ গৈছে থাকিব পৰা নাই এতিয়া তাৰ পৰাই আমালৈ দিছে আমিও তেনেকুৱা হব লাগে সকলো সময়তে ভগৱন্ত প্ৰভুৰ নাম এক অনিষ্ট ভাৱে লব লাগে ভগৱন্ত প্ৰভুৰ নাম যদি আমি লবলৈ নাপাওঁ সেই দিনটোত আমি চাকি ফুটি লগাই থাকিব লাগে এজন ভকতৰ পদধূলা যদি আমাৰ গৃহত নাপাওঁ হৰি ভকতৰ পদধূলা তেতিয়াহ'লে আমি আমাৰ গৃহ অশুদ্ধ বুলি ক'ম আৰু আমাৰ গৃহত সেইদিনাখন অশান্তিৰ সৃষ্টি হ'ব সেইকাৰণে শুদ্ধ ভকতসকলে যিসকলে কৃষ্ণ প্ৰভুৰে একান্ত শৰণ লৈছে সেইসকলে বাহিৰলৈ চাই থাকে কোনোবা ভকত আহিবনে কোনোবা ভকত আহিবনে এনে লোক আছে যি নেকি কিবা এটা আহাৰ লোৱাৰ প্ৰাক মুহূৰ্তত পদূলিলৈ বাৰে বাৰে চায়হি যে কোনোবা এজন অতিথি আমি আহাৰ ভাগ লবলৈ পালো হতে কি পুণ্যতার ক্ষতি সাই থাকে আর ভগৱন্তৰ নিচিনাকৈ তেওঁ সেৱা সূত্র কৰি পেলাই শুশ্ৰূষা করে এইটো শুভ লক্ষণ এই ধরনের মানুহক চিন্তা কৰিবলৈ দিচ্ছে প্রভু ভগবন্ত প্রভু ভগৱন্তই সমস্ত তত্ত্ব উধবর আগত থৈ গৈছে উধবক লগত লৈ নিনিলে গতিকে আমিও এই কথাখিনিৰ পৰা এই কথাখিনি ভকতি ভাৱটো আমিও বুজি পাই পেলাই ভগৱন্ত প্ৰভু একান্ত ভাৱে স্মৰণ কৰিব লাগে কাৰণ প্ৰভু ভগৱন্তৰ বাহিৰে মুখ্য দা এটা কোনো নাই গতি দাতা কোনো নাই হাবু বাবু খাই অন্যত ঘূৰি পৰিব লাগিব কৈছে ভগৱন্ত প্ৰভুক যিসকলে একান্ত ভাৱে এক শৰণ লৈ শৰণ ভজন লৈ পেলাই গুণ নাম কৰিছে তেতিয়াহলে তেওঁলোকে তীৰ্থই তীৰ্থই ভ্ৰমণ কৰি নুফুৰিলেও হয় তথাপিতো তীৰ্থলৈ যাব নালাগে বুলি আমি নক তীৰ্থলৈ যাব লাগে সেইবিলাক জেগা গৈছে কিন্তু ভগবন্তত বিচাৰি যাব নালাগে যে প্রভু ভগবন্ত সেইখন তীৰ্থতহে পামানি পাম আমি এই অৰ্থত যাব নালাগে ভগবন্ত প্রভু সমস্ততে ব্যাপি আছে সব্যময় স্ব সকলো দেহতে ব্যক্ত হৈ আছে সকলো জীৱতে আছে গতিকে প্ৰভু ভগৱন্তক একান্তভাৱে চিন্তা কৰিলে নিজৰ হৃদয়তে পাব সমস্ত প্ৰাণীৰ ভিতৰতে পাব গতিকে মানুহ সেৱা কৰিবলৈ শিকক এই কথাখিনিতে ইছলাম ধৰ্মৰ এজন এজন লোকে জারি গাইছিল না জিকির গা জিকি গাইছিল কেনকে আল্লাই কোলে রসুলক কই দিয়া মানব আল্লাহ মানে তেওঁলোকে আমার ভগবন্ত প্রভুর কথা কৈছে তেওঁলোকে আল্লাহ বুলি কয় আমি ভগবন্ত প্রভু বুলি কো কৃষ্ণ বলে কো একেই একেজনেই আল্লাই কোলে রসুলক কৈ দিয়া মানুহক ভগৱন্ত প্ৰভুৱে তেওঁৰ প্ৰেৰিত ৰচুল বুলি কৈছে তেওঁলোকৰ ইছলাম ধৰ্মত ৰচুল বুলি কয় তেওঁক কৈছে যে মানৱক কৈ দিয়া যদি ধৰ্ম কৰিব বিচাৰে সেৱা কৰক মানুহক যদি প্ৰকৃত ধৰ্ম কৰিব বিচাৰিছে মানুহ সেৱা কৰক মানুহক ভক্তিভাৱে নমস্কাৰ কৰক সেৱা শুশ্ৰূষা কৰক এইটো আমাৰো ধৰ্মৰ কথা একেটাই ভগৱন্তই কৈছে যে যিজনে শুদ্ধ ভাৱে সকলো মানুহক সেৱা কৰিব পাৰিছে সকলো ভকতক সেৱা শুশ্ৰূষা কৰিব পাৰিছে তেওঁ ভগৱন্তক সাক্ষাতে পাই আছে সমস্ত দেৱতা তেওঁৰ পিছে পিছে ঘূৰি ফুৰে বুলি কৈছে ভাগৱতে ভাগৱতে কৈছে যে যিজনে ভগৱন্তৰ গুণ নাম গাই ঘূৰি ফুৰে তেওঁৰ পিছে পিছে সমস্ত দেৱতা ঘূৰি ফুৰে নাম শুনি শুনি শিৱই পাৰ্বতী